আছো ঘৰত আৰু ফেলে আমি তিনটা আজি ভাইটি মই মা ওলাইছো অলপ শ্বপিঙৰ কাৰণে হেৰিয়ে হ'ল তথাপি ওলাইছো এইকেইদিন ওলোৱা নাছিলোঁ সেইকাৰণে একো ব্লগো বনোৱা নহ'ল চ' ভাবিলোঁ আজি ব্লগ ষ্টাৰ্ট কৰোঁ চ' তাকে ওলাই আহিছোঁ চাওঁ কি পাওঁ কি কিনো আপোনাকো দেখাম চাই থাকিব ব্লগটো এইফালে আজি যাম বহুত গধূলি সময় চ' সেয়া চবে অফিচৰ পৰা ঘৰলৈ গৈ আছে চ' এয়া আমিও গৈ আছোঁ যাম বহুত গৈ থাকোঁ চ' গাইজ আমি আহি পালোঁ পেণ্টালুনছ আৰু ওচৰতে আছে হোম টাউন টাইম হ'লে তাতো সোমাম বাট আগতে পেণ্টালুনছত কিবা বনাই আছে নেকি তাকে মই চাই আছিলোঁ বাট কালাৰ কালাৰ মোৰ ভাল লগা নাই এইফালে চাইডে বাইদেউ আমাৰ একো শ্বপিং নহ'ল মা আৰু মোৰ খালি জেন্টছ পাৰ্টিৰ কাৰণে শ্বপিং কৰিলোঁ মিষ্টাৰৰ কাৰণে কৰিলোঁ ভাইটিৰ কাৰণেও কৰিলোঁ আমি একো বিচাৰি নাপালোঁ চ' চাওঁ বেলেগ ক'ৰবাত যদি পাওঁ কিনিম ফুৰ্তি আৰু ফুৰ্তি হাই কৈ দে মিনিমাম ইমান যদি ডাঙৰ থাকে ধুনীয়া এটা মানে পাগল হৈ যায় হা কি ধুনীয়া লাগিছে ন কালাৰটো কম্বিনেশ্যনটো বেয়া লাগা নাই এইটো বগা নহয় যে সেইকাৰণে মানে পটাচ লেটা নহয় হয় নাই ওপৰটো চ' গাইজ অলপমান হোম টাউনত সোমালোঁ বাট ইমান খৰ্দ হৈছে আৰু টাইম শ্বৰ্টেজ চ' বজাৰ কৰিব নোৱাৰিলোঁ এটা কাপোৰ চাইডে ল'লে মায়ে মোৰ আৰু কিবা কিবি লাগিছিলে বাট কৰা নহ'ল চাওঁচোন এতিয়া কি হয় এতিয়া চাগে ঘৰতে যাম গুড মৰ্ণিং ফ্ৰেণ্ডছ কালি আহি ভিডিঅ' কৰা নহ'ল আৰু আহি ভাত পানী খালোঁ মায়ে বনালে চ' শুই থাকিলোঁ তাৰপিছত একো দেখাবলৈ নহ'ল চ' মই ব্লগ কৰিলোঁ আৰু আজি হয় মাদাৰ্ছ ডে' চ' উইছ ইউ অল দ্য মাদাৰ্ছ ভেৰি হেপ্পী মাদাৰ্ছ ডে' মই বহুত মানে ভাল লাগে কেতিয়াবা মোৰ ই মোৰ দুজনী দুজনী মা আছে মা শাহুমা চ' মোৰ বহুত ভাল লাগে আৰু দুইফালে দেউতাও আছে চ' ভাল লাগে আৰু ভগৱান কৃপাত তেনেকৈ সদায় ভালেই থাকক দুইফালে সেই তাকে প্ৰাৰ্থনা কৰোঁ আৰু আজি আমি এতিয়া ভাবিলোঁ অলপমান ওলাই যাওঁ ক'ত যাওঁ নাজানো অলপমান দেখাই দিম ক'ত যাওঁ ভাইটি অলপ গৈছে ওলাই কামলৈ আৰু সি কামটো তাৰ কৰি মেলি আহি আছে চ' আমি ৰেডি হৈ আছোঁ গা চা ধুই আৰু যাম এতিয়া আমি চাৰিটাই মিষ্টাৰটো নাই মিষ্টাৰটো গৈছে নিজৰ কামত আইজল চ' তেখেতে তাত আছে মই ভাবিছোঁ মাহঁতৰ লগত অলপ ফুৰি আহোঁ যিহেতু চান্সে নাপাওঁ চ' তাকে আৰু আপোনাকো দেখাম আজি ক'ত যাওঁ কি কৰোঁ চ' চাই থাকিব ভিডিঅ'টো হ'লা কি ধুনীয়া ভিউ ইয়াৰ পৰা চক
green green bola bola deri hoise so guys ami ulai hilu itia ami jam ko jam ma silong le jao silong le jao I know Silang goi paam na thana na zano dairy hol, but thathapi ho. Bura pani thava goi paam hai aru. To goi theku. Flag phale papa, bhaiti. Papa ki bala likha ase. Bhaiti the best to guys la bolle. No. Aami bahut din apsa maa ulai so hai na? Hai. Golu bolu mummy. Maa beti. So aji road pura road. Goram. Sound tat butter keno ka. Bolle bolle lagi bo. To aji ke nahaoy amatale. I am going to go to Borni.
কি ধুনিয়া লাগিছে। আমি আহি পালো এখন, এইটো কি অর্কিড লেক রিজর্ট ন, বড়া পানীত যে আছে, ইমান ধুনিয়া পরিবেশ। পাপাক চাক ফটো তুলিব ষ্টার্ট। মম্মি কেনেকুৱা লাগিছে? আগতে আহিছা, এতিয়া আকৌ বহুত বছৰ পিছত, বহুত বছৰে হ'ল, দুবছৰে হ'ল তেতিয়া আহা। এইফালে গাড়ী পাৰ্কিং আৰু এইফালে আমি তলত খোজকাঢ়ি গৈ আছো। বতাহ মাৰি আছে, ঠাণ্ডা লাগিব, ইমান ঠাণ্ডা এটা পৰিৱেশ। এইটো ব্ৰিজটো তেতিয়া আমি আহোঁতে বনোৱা নাছিলে, মানে কিবা ব্ৰিজে আৰু ক'ব পাৰি, ফুড ব্ৰিজ এনেকৈ খোজকাঢ়িবলৈ গ্ৰীনেৰীৰ মাজত, কিন্তু বহুত ধুনীয়া লাগিছে। ব'লা ধুনীয়া এটা ঠাণ্ডা পৰিৱেশ, মানে ইয়াত আহি তুমি দিনটো বহি থাকিব পাৰিম। শ্বিলঙৰ চিমলা নিচিনা পটককৈ ঠাণ্ডাটো আহি যায়, আহি যায়, বতৰ বেয়া হয়, টুৰিষ্ট কিন্তু বহুত আহিছে ন, পটককৈ ঠাণ্ডা লাগে, বাহিৰৰ টুৰিষ্ট বহুত আহিছে ন। এতিয়া আমি সেইফালে যাম, আগলৈ অহাই নাই সিহঁতি, ল'ৰা ছোৱালী উৎপাত, এইফালে দৌৰা দৌৰি কৰি আছে, আৰু মাকেইটা যে ভয়ো খোৱা নাই, বা সেইকেইটা চাওক, কিন্তু পৰিৱেশটো বহুত ভাল লাগিছে। আৰু মানে গুৱাহাটীৰ পৰা ওলাওঁতে, আজি গুৱাহাটীত ইমান গৰম ন মা, পুৰা ৰ'দ কাঢ়া, বাট ইয়াত আহি ঠাণ্ডা। আগতে যে মানুহবিলাকে ছুটি হ'লে শ্বিলঙলৈ যাওঁ, তেনেকুৱাই হৈছে আমাৰো আজি। ভাল লাগিছে বহুত দিনৰ মূৰত, আৰু বহুত চেঞ্জো হ'ল, ৰাস্তা ঘাটতো বহুত ধুনীয়া হ'ল ন মা, তেতিয়াই বাৰু আছিলে, এতিয়া আৰু ধুনীয়া হ'ল। চ' সেয়া এতিয়া ফুড ব্ৰিজত খোজকাঢ়ি আছোঁ, পাপা ভাইটি এইফালে পিছফালে আছে, অঁ সেই সেইফালে আছিলে যে ব'টিঙৰ প্লেচটো, সেইফালে আছিলে, সেইফালে যাম আমি, সেইটো চাইডে, অঁ সেইটো চাইডে। এতিয়া আমি এইফালে, অ' এইখিনি লাষ্ট, এইখিনি ধুনীয়া, নাই চাম যে তাত পৰিৱেশটো কি ঠাণ্ডা। আৰু তলৰ পৰা ৰাস্তাটো আছিলে, সেই তলৰ ৰাস্তাটো বন্ধ কৰি এইফালে ওপৰত বনাইছে, বাট ধুনীয়া লাগিছে তাকে। মোৰ লাগি আছে ক'ত, নাচালে আকৌ পিছত ভাবি ল'ম ক'ত গ'লকে, সেইকাৰণে যায় চাই যোৱাহে ভাল। পাহৰি গ'লো ন বহুত দিনৰ, আৰু জেগাবিলাক কিমান চেঞ্জ হৈছে, এইফালে আগত হ'ব, গছ গছনিৰ মাজত ভাল লাগিছে কিন্তু ন, এইখিনিতে ভাল লাগে, এই চব এইবিলাক খাবলৈ এতিয়া ৰ'দ ওলালে চাওক না, মানে ফৰেষ্টত যেনেকে মানে পোহৰটো পৰে তেনেকুৱা লগা নাই, বোলা মা যাওঁ তেতিয়াহ'লে, পাপাচোন আহে নাই, কি কৰি আছে, পৰিয়ে যাম, টান পালে নেকি, হ'ব পাৰে, ওলাই গৈছে নি বাৰু, নাই ঠিকে আছে, চাওঁ মা বঢ়িয়া, বোলা টিং টিং গিডি গিডি গিডি। মোৰ লাগি আছে ক'ত, নাচালে আকৌ পিছত ভাবি ল'ম ক'ত গ'লকে, সেইকাৰণে যায় চাই যোৱাহে ভাল। পাহৰি গ'লো ন বহুত দিনৰ, আৰু জেগাবিলাক কিমান চেঞ্জ হৈছে, একে কথাটো ঘূৰি এইফালে আগত হ'ব,
গছ গছনিৰ মাজত ভাল লাগিছে কিন্তু ন কিন্তু ভাল লাগে ইয়াত কিবা টেণ্ট দেখিছোঁ চাগে ইয়াতে বিয়াও মানে ইভেণ্ট অৰ্গেনাইজ কৰিব দিয়ে চ' সেইবিলাক বস্তু উঠাই আছে আৰু এইফালে লেকটো কনফিউজ হৈ গৈছিলোঁ আমি ন কোনফালে পৰা যাম নাযাম তললৈকে হে কিন্তু কি ধুনীয়া লোকেশ্যনত পাতিছিলে যিয়ে নহওক হে এইফালে একদম ধুনীয়া ভিউ সেইফালে তল লিখা আছে এইফালে হ'ব চাগে তল বা ইয়াৰ পৰা অঁ মে 7 হৈ গ'ল এইটো কালি কিন্তু ইমান ধুনীয়া লোকেশ্যনত বিয়া পাতিও ভাল পালে চাগে হা কম ধুনীয়া লোকেশ্যন এইফালে পূৰা পৰা পানী লেক চাওক আজি মানুহ কিমান ভৰি সেই শ্ব'টোলৈকে কৈছে পানী আমিও যাম আৰু বতাহ কি ধুনীয়া বতাহ ন তাকে আমি ক'ত আছোঁ বৰাপানী পাৰত ন সিন্ধু মানে এইফালে ইমান ধুনীয়া আমি তলত নামি আহিছোঁ চাওঁগে চবে গৈ আছে আমিও গৈ আহোঁ আৰু এইটো ইমান দীঘল শ্ব' নাছিলে ন আগতে এইখিনিতে আছিলে হয় নাই এতিয়া সেইফালে কৰি দিলে আপোনাক দেখাম ৰ'ব ৰ'দ আছে যে সেইকাৰণে চকুত ছানগ্লাছযোৰ পিন্ধি যাব লাগিব এতিয়া ৰ'দ ওলাইছে তেতিয়া ধুনীয়া ডাৱৰীয়া বতৰ আছিলে বাট ইমান গৰম লগা নাই বতাহ মাৰি আছে চ' ঠিকে আছে কি দিগদাৰ হৈছে চব বৰ্ডবিলাক কি ধুনীয়াকৈ বান্ধি থৈ দিছে হ'ব পাৰে নহয় নহয় মানে এইটো মানে তালৈকে সেইখিনি বাউণ্ডেৰী বনাই থৈ দিছে চাগে অঁ বহুত দূৰলৈকে ঘূৰাইছে নটা পাৰ্চনত 1180 লিখা আছিলে হয় নেকি মানুহ এই ইমান ভিৰ চা অইনদিনা মানে বহুত দিন হ'ল মা সেয়া আছে বোট ঘূৰাই আহিছে স্পীড বোট আইজ আমি পাৰত গ'লোঁ অকণমান চব মানুহে ব'টিং কৰি আছে আমি ব'টিং নকৰিলোঁ বাৰু 5 মিনিট এনেই একপাক ঘূৰাব আৰু থৈ দিব এতিয়া গৈ আছোঁ পাপাই অলপ এটা জেগাত সোমাম বুলি কৈছে চ' গাইজ এতিয়া আমি ওপৰত গৈ আছোঁ পাপা ক'ত সোমাম কৈছিলা নেপাত সোমাব নৰ্থ ইষ্ট পুলিচ একাডেমিত পাপাৰ চিনাকি আছে তাতে সোমাম ভাবিছে পাপা আজি আমি বহুত আগতে আছিলোঁ এবাৰ যেতিয়া ভিনদেউহঁতৰ লগত আহিছিলোঁ ফুৰিবলৈ বহুত দিন হ'ল আৰু এতিয়া বা প্ৰথম বিয়া হৈ আহিছিলোঁ চ' তাতে অলপ দেৰি সোমাই তাৰপিছত বেক কৰিম ক'ত খানা খাওঁ ৰাস্তাত চাওঁ দেখাম আপোনাক চ' গৈ থাকোঁ ব'লক গাইজ বহুত টুৰিষ্ট ইফাল সিফাল চব টুৰিষ্টৰ গাড়ী দেখি আছে আপোনালোকে বাহিৰৰ টুৰিষ্ট ধেৰ দেখি পাব ভালো লাগিছে ভালো লাগিছে ইমান দূৰৰ পৰা আহিছে চবে আমাৰ নৰ্থ ইষ্ট ফুৰিবলৈ চব গাড়ী চব ভিৰ চব চ' আমি এতিয়া ইয়াৰ পৰা ওলাওঁ লাঞ্চো কৰিব আছে বাচ চাওঁ কি হয় দেখাই থাকিম আপোনাক চাই থাকিব ভিডিঅ'টো তো এয়া হ'ল এণ্ট্ৰি পইণ্ট অফ দিছ ৰিজৰ্ট কাম পাৰ্ক ভিউ পইণ্টো এইফালে আছে ব'টিঙো এইফালে আছে টুৰিষ্ট ঢেৰ আহিছে কিন্তু দেই বা
আৰু আজি মাদার্স ডে উপলক্ষে বেছি মানুহ এইফালে মানুহ ভিৰ চোৱা গাড়ী পাৰ্কিং আৰু আছে দেখিছা নর্থ ইষ্টার্ণ পুলিশ একাডেমিত এটা আমি গৈ আছো আর ইয়াত ধুনিয়া রিসর্ট আছে রিসর্ট না এটো কি হয় গেস্ট হাউস ন আমি যে আছিল বহুত ওসর আগত ফেলে পাবলিক কর এরিয়া গৈছে না আগতে পাহৰি তথাপি না বহুত বছর হল না নাই পাহৰা এপনে বই থাকিব লাগে জানো সি চিনি নাপাব বুলি কব আহিছে আকো তো ইয়াত আমার সিআইএসএফৰ মানুহ থাকে গেটত আৰু ইফালে আমি গৈ আছো বহুত দিন হলতো অকণমান পাহৰিছো লেকিন হয় নাই নহয় আমি আগলৈ গৈছিলোগৈ মোৰ মন নাই দেখি ৰাস্তাটো কোনো মন নাই কোনফালে সোমাইছিলো কি মই ভাবিছো এফালে গৈছিলোগৈ মা এনে মনতে নাথাকে এইটো কেনেকৈ মনত থাকিলে চ' গাইজ আমি আহি নেপা ভিতৰত চিআইএছএফৰ মেছত আছোঁ এতিয়া মানে পাপা জানে আৰু পাপা নিজৰ চিনাকি মানুহ থাকিলে অলপ কথা চথা পাতিব সেয়া লগ কৰিছে তেখেতে আৰু আমি অলপ বহি আছোঁ ভোকো লাগিছে কিন্তু পাপাই কৈছে আহিছোঁ যদি লগ কৰিয়ে যাওঁ এনে ইমান মৰম আছিলে চিআইএছএফৰ লগত বহুত মিছ কৰে এইবিলাক বস্তু বাট তাকে এতিয়া কথা পাতি আছে আৰু মানুহবিলাকৰ লগত আৰু আমি অলপ বহি আছোঁ এয়া মেছ পিছফালে আপুনি দেখি পাইছে আৰু অলপতে বহিম আৰু তাৰপিছত ইয়াৰ পৰা আমি ওলাম ওলাই গৈ ৰাস্তাতে ভাল এখন ধাবা বা ৰেষ্টুৰেণ্টত খাম বুলি ভাবি আছোঁ কি খাওঁ নাজানো বাট যিয়ে নাখাওঁ আপোনাক দেখাম মই চ' আপোনাৰ পৰিৱেশটো দেখাওঁ ভাল জংঘলৰ মাজত পূৰা মানে মেছটো ইমান শান্ত পৰিৱেশ মায়ে কি কৈ আছে জানে মই যে ইয়াত থাকিব নোৱাৰোঁ দেই ইমান জংঘলৰ মাজত ভয় লাগে বোলে বাট ভাল লাগিছে ঠাণ্ডা পৰিৱেশ ফ্ৰেছ এয়াৰ চ' চাই থাকক ভিডিঅ'টো এইটো ৰাস্তাতে আহিছিলো নহয় আমি নামে পতা হ্যাঁ মেলা ভি এক থা এসি সাহ মোহন সাহ চালাকাতি মে থা
आप कहाँ का एके सिंह बिहार सर बिहार कौन जिला आरा सर आरा क्या बात है आप कब का हो आप 89 सर 89 हविलदार कितना दिन हो गया बना 10 साल बने वाह बढ़िया यदि प्रमोशन पीसीसी भी कर लिया नहीं सर नहीं हुआ अभी तो हम किए ही नहीं सर हाँ हम पीसीसी किए ही नहीं सर क्यों नहीं किया अच्छा अच्छा बाकी सब ठीक है ना ठीक है ठीक ठाक रहना मोहन ठीक आयो राधा ले मुलाकात अब घर तुम फोकटिंग বরুণ সাহেব ঠিক আছে ভালকে যাবা তাতে ভালকে ডিউটি করবা বড় অল্প লেতরা যা সিন্ধু এইফালে চাই দিয়া ওহ আৰু এইফালে আমাৰ কেমেৰামেন কিমান ফটো তুলিলে ঠিক নাই আজি আমি ৰখিছোঁ চৰ্দাৰজী ধাবাত খাবলৈ গধূলিয়ে হৈ গ'ল তথাপিও কিবা এটা কিবা খাম ধাবা বাহ বলে বলে মেনু কাৰ্ড চেনু খুলি দিয়াচোন চ' ইয়াতে চাওক মেনু ঠিকে আছে আমি কি খাম তাৱা বাটাৰ ৰুটি ন আমি বাটাৰ ৰুটি খাম আৰু এইফালে আমি খাম মটন কাৰি আৰু এইফালে কড়াই চিকেন নে কি চিকেন কিবা এটা অ' পনীৰ পনীৰ কি আছিলে চিলি পনীৰ চিলি পনীৰ খাম তো ঠিক আছে খাওঁ আমি তেতিয়াহ'লে পৰিৱেশটো ঠিকে আছে ভিৰ আছে আৰু ভোকো লাগিছে ন মা অং কৈছে হাঙৰি হাঙৰি গাইজ আমাৰ খানা আহি গ'ল চিলি পনীৰ হেৰি আৰু চেনিটাইজাৰ কোনে পেলাই থৈ দিছে আৰু মটন কাৰি ৰুটি আৰু এইটো হালোৱা চাগে ন মোৰ ৰুটি আহি আছে দেখিবলৈ আমি লাগিছে খাবলৈও ভাল লাগিলে হ'ল হয় নাই চিন্তু টেষ্ট কৰা পাপা খোৱা তো হমনে লিয়ে হে থোড়ে গুল্লে আর ইমলি কি গলি আর খানা থাও জবরদস্ত মা খানা কেমন লাগিলা বহুত ভাল লাগিলা টেস্টি না সো মই রিকমেন্ড কৰিছো যদি আপোনালোকে আহে ইয়াত সোমাব পাৰিব আৰু ধুনীয়া খানা খাব পাৰিব মটন খালো আমি প্লাস খালো প্ৰাইচটো ভালেই অঁ possible